গুড মৰ্ণিং জে হিন্দীসকল আচাম পুলিচৰ ইণ্টাৰভিউ আচাম পুলিচৰ এ বি ইউ বি কনষ্টেবুল এ বি এছ আই ইউ বি এছ আই কামাণ্ডো বেটালিয়ান ড্ৰাইভাৰ কনষ্টেবুল এ পি আৰ এই পদবিলাকৰ ইণ্টাৰভিউ বিষয়ে কিছু আপডেট এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক দিবলৈ বিচাৰিছো চভি সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেল লৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকে অসম পুলিচৰ ৰিটাৰ্ণ এক্সামৰ বাবে যদি আপোনালোকে তৈয়াৰী কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে আমি অনলাইন মক টেষ্ট লৈ আহিছো ইণ্ডিয়া জবছ আপডেট ডট কম অফিচিয়েল ৱেবচাইটত ভিজিট কৰি আপোনালোকে মক টেষ্ট দিব পাৰিব মক টেষ্টৰ লিংকসমূহ আপোনালোকে যদি ৰেগুলাৰ পাব বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাৰ হোৱাটছআপ এণ্ড টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হৈ লওক আমাৰ হোৱাটছআপ গ্ৰুপৰ লিংক ভিতৰত ডেছক্ৰিপশ্যন দিয়া আছে গৈ পিনে আপোনালোকে অতি সোনকালে আমাৰ হোৱাটছআপ গ্ৰুপত আপোনালোকে জইন হৈ লওক অসম পুলিচৰ ৰিটাৰ্ণ এক্সামৰ বাবে আপোনালোকে ডেইলি অনলাইনত মকেজ দিব পাৰিব ঠিকে আৰু যিকোনো ধৰণৰ গভমেণ্টৰ চাকৰি ওলালে তাতে আপোনালোকে আগতীয়াকৈ খবৰ পাই যাব আমাৰ হোৱাটছআপ গ্ৰুপত যদি জইন হ'ব বিচাৰে জইন হওক ভিতৰত ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে এতিয়া মেইন কথাটো হ'ল অসম পুলিচৰ ইণ্টাৰভিউ এ বি ইউ বি কনষ্টেবল কামাণ্ডো বেটালিয়ন এ বি এছ আই ইউ বি এছ আই এই পদবিলাকৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব কেতিয়া মানে আপোনালোকে ইতিমধ্যে গম পাইছে ইণ্টাৰভিউ জুলাই মাহত অনুষ্ঠিত হ'ব বুলি আপোনালোকে শুনি আছিলে আৰু ইয়াৰ ওপৰত বহু আমি বহুকেইদিন ধৰি আমি ভিডিঅ' বনোৱা নাই অসম পুলিচৰ ইণ্টাৰভিউ বাবে আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কিছু আপডেট দিবলৈ বিচাৰিছো ইণ্টাৰভিউ বিষয়ে হয়তো বহু কেণ্ডিডেটে এতিয়া অসম পুলিচৰ ইণ্টাৰভিউ বাবে তৈয়াৰী খোৱা নাই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ যে অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে আপোনালোকে তৈয়াৰী হওক মোৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে আপোনালোকে তৈয়াৰী হওক ফিজিকেল টেষ্টটো ফাৰ্ষ্ট টাইম হ'ব অসম পুলিচৰ এ বি এন ইউ বি কনষ্টেবল এ বি এছ আই ইউ বি এছ আই ফাৰ্ষ্ট টাইম আপোনালোকৰ ৰিটাৰ্ণ এক্সাম হ'ব আৰু যদি কনষ্টেবল পদবিলাকত এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকৰ ফাৰ্ষ্ট টাইম ফিজিকেল টেষ্টৰ নিশ্চিত হ'ব ফিজিকেল টেষ্টৰ কাৰণে আপোনালোকে ভালকৈ তৈয়াৰী কৰক আৰু নেক্সট আপোনালোকে গম পাইছে যে জুন মাহৰ চাৰি তাৰিখে ইলেকশ্যনৰ ৰিজাল্ট মুকলি কৰা হ'ব তাৰ পিছৰ পৰা হয়তো এখন এখনকে আপোনালোকে ইম্পৰ্টেণ্ট ন'টিচ পাই যাব যে অসম পুলিচৰ ইণ্টাৰভিউ বিষয়ে বা যদি কেনেবাকৈ ভেকেঞ্চি বাঢ়ে তাৰ ওপৰতো ন'টিছ পাই যাব আৰু ইতিমধ্যে আমাৰ চি এম চাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে ঘোষণা কৰিছে যে অসম পুলিচৰ ভেকেঞ্চি বঢ়াই দিয়া হ'ব কামাণ্ডো বেটালিয়নৰ ভেকেঞ্চিও বঢ়াই দিয়া হ'ব কামাণ্ডো বেটালিয়নৰ ভেকেঞ্চি ওৱান ছিক্সটি ফ'ৰ ভেকেঞ্চি আছিলে তাৰে যদি আপোনালোকে এতিয়া ভেকেঞ্চি বঢ়াই দিয়ে তাৰ ওপৰত ন'টিছ আহি যাব এ ডি এন ইউ বি কনষ্টেবলত বহু ভেকেঞ্চি খালী হৈ আছে ইতিমধ্যে এক গম পাইছে তাতো হয়তো ভেকেঞ্চি বঢ়াই দিয়া খুবেই চান্স আছে কিন্তু ভালকৈ আপোনালোকে তৈয়াৰী কৰক আৰু আপোনালোকৰ কাৰণে এটা বহুতেই ভাল খবৰ অসম চৰকাৰৰ ফালৰ পৰা যোনসকল কেণ্ডিডেটৰ ঘৰত চৰকাৰী চাকৰিয়েই নাই তেওঁলোকক দিয়া হ'ব এক্সট্ৰাকে দহ নম্বৰ আৰু যা যা ঘৰত চৰকাৰী চাকৰি আছে তেওঁলোকে দমাহ নাপায় এই বিষয়ে আপোনালোকে গম পালে অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে আপোনালোকে ভালকৈ তৈয়াৰী কৰক আপোনালোকে সাজু হ'ব হৈ গ'ল বহু কেণ্ডিডেট এতিয়া তৈয়াৰী কৰা নাই ফাৰ্ষ্ট টাইম আপোনালোকৰ ফিজিকেল টেষ্টৰ নিশ্চিত হ'ব ফিজিকেল টেষ্টৰ কাৰণে ভালকৈ আপোনালোকে তৈয়াৰী কৰক আৰু লগতে ভিডিঅ'টো যদি আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে আপোনালোকে ফিজিকেল টেষ্টটো পৰাপক্ষত মৰ্ণিং কৰিবলৈ চেষ্টা কৰক কাৰণ ইভিনত ইভিনিঙত আপোনালোকে এতিয়া বহু ৰ'দ ৰ'দ দিছে মানে এইটো গৰমটো পূৰা হৈছে পৰাপক্ষত আপোনালোকে মৰ্ণিং অতি সোনকালে আপোনালোকে ফিজিকেল টেষ্টটো তৈয়াৰী কৰিবলৈ চেষ্টা কৰক ইভিনিং আপোনালোকে ইমান টাইম নকৰিব কাৰণ ইভিনিঙত বহুত গৰম হৈ আছে কাৰণ গৰমত বেছি আপোনালোকে প্ৰেক্টিচ কৰিবলৈ চেষ্টা নকৰিব নিশ্চয় গম পাইছে ভৰ দুপৰীয়া বাৰটা এটা বজাত আপোনালোকে ইমান প্ৰেক্টিচ নকৰিব এতিয়া আপোনালোকৰ বহুত দুৰ্বল হৈ যাব সেইকাৰণে পৰাপক্ষত আপোনালোকে মৰ্ণিং ভালকৈ যদি প্ৰেক্টিচ কৰে বেষ্ট সদায় মৰ্ণিঙতে প্ৰেক্টিচ কৰিব লাগে এইটো বিষয়ে আপোনালোকে গম পালে মৰ্ণিং প্ৰেক্টিচটো বহুত ভাল আপোনালোকে পৰাপক্ষত চাৰিটা বজাৰ পৰা ছটা বীজ ভিতৰত যদি আপোনালোকে ৰানিং ষ্টাৰ্ট কৰে নিজৰ কাৰণে বহুতে বেষ্ট হ'ব আপোনালোকে পৰাপক্ষত মৰ্ণিঙত আপোনালোকে ফিজিকেল টেষ্টটো তৈয়াৰী কৰিবলৈ চেষ্টা কৰক এইটো বিষয়ে আপোনালোকে গম পালে বতৰটো যদি অকণমান ডাউন হয় তেতিয়াহ'লে ইভিনিং প্ৰেক্টিচ কৰিব পাৰে কিন্তু আপোনালোকে বতৰটো যদি পূৰা ৰ'দ দিয়ে এতিয়া আপোনালোকে গম পাইছে কিমান গৰম হৈছে সেই গৰমত যদি আপোনালোকে প্ৰেক্টিচ কৰে আপোনালোকৰ নিজৰ প্ৰব্লেম হ'ব পাৰে সেইকাৰণে আপোনালোকে পৰাপক্ষত মৰ্ণিঙত আপোনালোকে প্ৰেক্টিছ কৰিবলৈ বেছি চেষ্টা কৰক নিজৰ কাৰণে ভাল হ'ব আৰু অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে খুব কম দিনৰ ভিতৰতে আপোনালোকে আপডেটসমূহ আপোনালোকে পাই থাকিব যেতিয়া আপডেট আহিব নিশ্চয় আপোনালোকক আগতীয়াকৈ ইনফৰ্মেশ্যন জনাবলৈ চেষ্টা কৰিম আৰু এই ভিডিঅ'টো যেতিয়া আপোনালোকক আগতীয়াকৈ ইনফৰ্মেশ্যন জনাইছোঁ যে অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে আপোনালোকে সাজু হ'বলৈ হৈ গ'ল আৰম্ভ কৰি দিয়ক আপোনালোকক ফিজিকেল টেষ্ট আমাৰ চেনেলৰ তৰফৰ পৰা যেতিয়া ক'লোঁ আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰিলে নিজৰ কাৰণে বেষ্ট হ'ব আৰু কেতিয়া কিমান বছৰৰ পিছত ভেকেঞ্চি আহিব কোনো ঠিকনা নাই সেইকাৰণে আপোনালোকৰ পৰাপক্ষত যিখিনি ভেকেঞ্চি এতিয়া মুকলি কৰা হৈছিলে এই ভেকেঞ্চিখিনিৰ কাৰণে যদি আপোনালোকে ভালকৈ তৈয়াৰী কৰে নিশ্চয় আপোনালোকে ছাকচেছফুল হ'বই আৰু ভালকৈ প্ৰেক্টিছো কৰিব লাগিব কাৰণ বহু কেণ্ডিডেটে এই পৰ্টবিলাকত এপ্লাই কৰিছে চ' এইটোৱে আছিলে যদিহে ভিডিঅ'টো ভাল পালে যাতে সকলো কেণ্ডিডেটকে যে যাতে ভিডিঅ'টো চেক যাতে সকলোৱে গম পাওক যে আছাম পুলিচৰ ইণ্টাৰভিউভাৱে আপোনালোকে সাজু হ'ব হৈ গ'ল ভালকৈ আপোনালোকে প্ৰেক্টিচ কৰক চ' আজিলা বাই জে হিন্দম জয়াখন ধন্যবাদ